মটর আজিরে বৈকুণ্ঠপুরী চাংমাই গাঁৱৰ গুৰুগৃহত উপবিষ্ট হোৱা আপোনাহব সমস্ত জনা ভকত বৈষ্ণৱ কৃপালু বাপ বান্ধৱ আই মাতৃ আপোনাহবৰ চৰণ পংকজত আমি ভক্তিভৰা সেৱা নিবেদিছোঁ। সচ্চিত আনন্দ স্বৰূপ সচ্চিদানন্দ পৰম ব্ৰহ্ম প্ৰভু ভগৱন্ত নিৰ্গুণ ব্ৰহ্ম ভগৱন্ত ঈশ্বৰ কৃষ্ণৰ চৰণ কমলত আমি ভক্তিভৰা সেৱা নিবেদিছোঁ। আপোনাহব কৃপালু গুৰুজনাৰ একান্ত শুদ্ধ সেৱক আপোনাহবতে গুৰুদেৱ নাম ভকত চাৰি মহাবস্তু বিৰাজিত আমি আপোনাহবৰ চৰণ পংকজত পুনশ্চবাৰ মান্য অনুসাৰে আমাৰ ভক্তিভৰা সেৱা নিবেদিছোঁ। আমাৰ জ্ঞানকৃত বা অজ্ঞানকৃত অপৰাধ যিহেতু আমি মনুষ্য গতিকে অপৰাধ হোৱাটো স্বাভাৱিক। আপোনাহব সমস্ত জনাই আমাৰ অপৰাধ মাৰ্জনা কৰে যেন কৃষ্ণ কৃষ্ণ। আজি আমি আপোনাহব মহামহন্তৰ চৰণ দৰ্শন কৰাৰ সৌভাগ্যৱন্ত হ'লোঁ একমাত্ৰ আপোনাহবৰ শ্ৰদ্ধাৰ আৰু মৰমৰ অনু বাইদেউ আৰু অনু বাইদেউৰ লগত আমি বৰ বিশেষ দিনৰ চিনাকি নহয়, খুব কম দিনৰ চিনাকি। আজি 15 দিনমানৰ আগতে আমি আপোনাহবৰ ইয়াতে এভাগে অনুষ্ঠানত আহিছিলোঁ আৰু তাতেই তেৰাৰ লগত আমাৰ চিনাকি হ'ল। আৰু বাইদেউ ক'লে যে প্ৰাণজিত তুমি এদিন আমাৰ গুৰুগৃহলৈ আহিব লাগিব আৰু তদনুৰূপ আজি তেৰাৰ বাক্য তথা আপোনাহব সমস্ত জনাৰ আজ্ঞা শিৰোগত কৰি আমি আজি আপোনাহবৰ চৰণ দৰ্শন কৰাৰ সৌভাগ্যৱন্ত হ'লোঁ। কিন্তু আপোনাহবে আমাক যিধৰণে মনেৰে ভাবিছে যে খনামুখৰ পৰা প্ৰাণজিত নামৰ এজন ল'ৰা আহিব আৰু তেওঁ আমাক ভাগৱত বিষয়ক বহুত তত্ত্বমূলক তথা জ্ঞানগৰ্ভ কথা আমাক ক'ব, কিন্তু আমি সিমানৰ পাত্ৰ নহয়। আমাৰ জ্ঞান সীমিত, আমি যি পাৰোঁ মাত্ৰ আপোনাহবক ভাগৱত শাস্ত্ৰয়ে আমি দেহধাৰী মনুষ্য জীৱাত্মাক এই কলিযুগত ভগৱন্তৰ বিনন্দীয়া সংসাৰখনৰ পৰা কেনেকৈ আমি তৰি যাব পাৰিম, সেই নিৰ্গুণ ব্ৰহ্ম ভগৱন্তৰ কাষলৈ আমি পুনশ্চ যাব পাৰিম, তাৰেই যি উপদেশ কৃপালু গুৰুজনাৰ কৃপাত আমি পালোঁ তাকে আমি অকণমান আপোনাহব সমস্ত জনা ভকত বৈষ্ণৱৰ সংগত আলোচনা কৰিম। আৰু আপোনাহবে আমাক ভুল ত্ৰুটিখিনি আপোনাহবৰ মাজৰে এজন বুলি আমাক দেখুৱাই দিলে আমি নথৈ কৃতাৰ্থ হ'ম। কৃষ্ণ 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 হে ৰাম বিষয় সম্বন্ধ সুখ সমস্ত জুনিতে পায় হৰি সেৱা একো স্থানে নাই হৰিৰ সেৱাৰ যোগ্য কেৱল মনুষ্য তনু ও জানি ফুৰা হৰি গুণ গায়। মহাপুৰুষ কৃপালু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ প্ৰপন্ন শিষ্য অৰ্থাৎ আমাৰ দ্বিতীয়জনা গুৰু মহাপুৰুষ মাধৱ গুৰুজনাই অপূৰ্ব সৃষ্টি নামঘোষাত খুব সুন্দৰভাৱে আমি দেহধাৰী মনুষ্যক এক উপদেশ প্ৰদান কৰিলে যে বিষয় সম্বন্ধ সুখ সমস্ত জনিতে পায়। আমিতো সমস্তজনে কম বেছি পৰিমাণে জানোৱেই যে আমি এই যে মনুষ্য তনুটো পাইছোঁ 84 লক্ষবাৰ বোলে আমি ইয়াৰ আগত বিভিন্ন জনিত জন্মগ্ৰহণ কৰি আহিছোঁ আৰু সদৌ শেষত আমি ভগৱন্তৰ কৃপাত এই মনুষ্য শৰীৰটো পালোঁ। আৰু এই মনুষ্য শৰীৰটো পোৱাৰ পাছত আমাৰ কৃপালু গুৰুজন বস্তুৱে আমাক উপদেশটো দেখুৱাই গ'ল যে বিষয় সম্বন্ধীয় সুখ
সমস্ত জনিতে পায়। অর্থাৎ আমি 84 লক্ষবার যি জনিতেই জন্মগ্রহণ নকৰোঁ কিয়, আমি বিষয়জনিত এই সুখবিলাক আমি সেই জন্মতেই বোলে পাবলৈ সক্ষম হওঁ। অর্থাৎ আমাৰ যি 4 মুঠি জীৱৰ কথা কোৱা হৈছে, যে উৰণ, বুৰণ, গজন আৰু ভ্ৰমণ, এই 4 মুঠি জীৱৰ ভিতৰত বোলে আটাইতকৈ জীৱশ্ৰেষ্ঠ বুলি কাক কোৱা হয়, আমি মনুষ্যকে, নহয়নে বাৰু? গতিকে আমি জীৱশ্ৰেষ্ঠ মনুষ্য। কৃপালু গুৰুজনে কৈছে যে আমি 84 লক্ষবাৰ উৰণ, বুৰণ, গজন এই 3ও জীৱৰ যি জন্মতেই জন্মগ্ৰহণ নকৰোঁ কিয়, আমি বোলে বিষয় সম্বন্ধীয় সুখ সেই জন্মতেই পাবলৈ সক্ষম হওঁ। কিন্তু কৃপালু গুৰুজনাই কৈছে সেই 3ওটা জন্মত বোলে এটা বস্তু আমি কেতিয়াও নাপাওঁ। আমি সেই বস্তুটো কি বুলি কৈছে, হৰিসেৱা। হৰিসেৱা কৰাৰ একমাত্ৰ যোগ্য স্থান হ'ল আমাৰ এই 24টা তত্ত্বৰে গঠিত মনুষ্য তনু। তনু মানে হ'ল দেহা। গতিকে আমাৰ এই দেহা ঘৰতহে বোলে আমি হৰিসেৱা কৰাৰ সৌভাগ্যৱন্ত। সেইকাৰণে কৃপালু গুৰুজন বস্তুৱে সৰ্বপ্ৰথমেই আমি দেহধাৰী মনুষ্যক এই উপদেশটো প্ৰদান কৰিলে যে জানি ফুৰা হৰি গুণ গায়। গতিকে আমাৰ একমাত্ৰ আৰু প্ৰধান কৰ্তব্য হ'ল আমি পদ্মমুখহন্তে সমস্তজনা দেহধাৰী জীৱাত্মাই কেৱল মাত্ৰ নিৰ্গুণ ব্ৰহ্ম প্ৰভু ভগৱন্ত ঈশ্বৰ কৃষ্ণৰ নামহে উচ্চাৰণ কৰিব লাগিব। এই উপদেশটো প্ৰদান কৰিলে আৰু সেই উপদেশকে শিৰোগত কৰি আজি আমাৰ যি বৈকুণ্ঠৰ কল্পতৰু পুৰাণ সূৰ্য শ্ৰীমদ ভাগৱত শাস্ত্ৰ, এই ভাগৱত শাস্ত্ৰৰ সৰ্বপ্ৰথমেই কৃপালু গুৰু শ্ৰীমন্ত শংকৰদেৱে মংগলাচৰণৰ জৰিয়তে আমাক বিভিন্ন ধৰণে উপদেশ প্ৰদান কৰি আমি দেহধাৰী জীৱাত্মাক প্ৰত্যেক মুহূৰ্ততে আমাক বুজাবৰ বাবে চেষ্টা কৰিছে যে সেই দেহধাৰী জীৱাত্মা তোমৰা হ'বৰ কলিযুগত একমাত্ৰ কৰ্তব্য হ'ল নিৰ্গুণ প্ৰভু ভগৱন্তৰ নাম শ্ৰৱণ কৰা আৰু কীৰ্তন কৰা। এতিয়া মংগলাচৰণ শব্দটোৰ যদি আমি অৰ্থটো চাওঁ, তেতিয়াহ'লে আমি এটাই পাম, মংগল আচৰণ। এতিয়া আমি প্ৰত্যেকেই যদি নিজকে সুধোঁ যে আমি ইমান দিনে আমাৰ যি বয়সৰ কথা আমি ভাবোঁ, যে ইয়াত বহি থকা সমস্তজনাৰে বয়সটো নিশ্চয় একে নহয়, কাৰোবাৰ 50, কাৰোবাৰ 60, কাৰোবাৰ 30, কাৰোবাৰ 20, আকৌ কাৰোবাৰ 15, কাৰোবাৰ 10। গতিকে এই সমস্তজনা বয়সৰ ভিতৰত আমি যদি নিজকে প্ৰশ্ন কৰোঁ যে কৃপালু গুৰুজনাই দিয়া যি শব্দ ব্ৰহ্ম সৰ্বপ্ৰথমে আমি পালোঁ, যে মংগলা চৰণ, অৰ্থাৎ মংগল আচৰণ আমি কৰিছোঁনে নাই? যদি আমি নাই কৰা, তেতিয়াহ'লে আমাৰ মংগল নাই হোৱা। আৰু যদি আমি মংগল হ'বলৈ আমি কামনা কৰিছোঁ, তেতিয়াহ'লে আমি আচৰণটো কৰিব লাগিব। আচৰণটো কৃপালু গুৰুজনে কি বুলি ক'লে, সৰ্বপ্ৰথমেই পদৰ দ্বাৰা আমাক এজন ঈশ্বৰকহে চিনাকি কৰি দিছে, যে যদ্যপি ভজনীয় সন্তে 3ও ঈশ্বৰ, ব্ৰহ্মা, বিষ্ণু, মহেশ। এই 3ও ঈশ্বৰ যদ্যপি ভজনীয় সন্তে হয়, কিন্তু বিষ্ণুতে সেই সিদ্ধি মনুষ্যৰ বুলি কোৱা হৈছে। আকৌ এই বিষ্ণু কাৰ কথা কোৱা হৈছে, যে পালনকৰ্তা বিষ্ণুৰ কথা কোৱা নাই, যে যিজনাই আমাক ব্ৰহ্মাৰূপে স্বজন, বিষ্ণুৰূপে পালন, সংহাৰত শিৱ, এই বিষ্ণুৰ কথা কোৱা নাই, যে যি নিৰ্গুণ ব্ৰহ্ম ঈশ্বৰ কৃষ্ণৰ কৃপাত ব্ৰহ্মা বিষ্ণু 3জন সৃষ্টি কৰিলে, সেইজনা নিৰ্গুণ ব্ৰহ্ম ঈশ্বৰ কৃষ্ণৰ অনন্ত কোটি নামৰ ভিতৰত প্ৰথম নামটোৱে হ'ল বিষ্ণু। সেইজনা বিষ্ণুৰ কথাহে কোৱা হৈছে কৃপালু গুৰুজনে সৰ্বপ্ৰথমেই, হে ৰাম জয় জয় কৃষ্ণ, কৃপাময় মহেশ্বৰ,
যাৰ আগাহিৰে বহে ব্ৰহ্মা হৰি হৰ মৎস্য কুৰ্ময়াদি অংশ অৱতাৰ ৰজাৰ ঈশ্বৰ কৃষ্ণ ককুটি কুটি নমস্কাৰ মহাপুৰুষ কৃপালু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই মংগল আচৰণৰ আদিতে আমাক একমাত্ৰ এজন ঈশ্বৰকহে চিনাকি কৰি দিলে। সেই ঈশ্বৰজনৰ নামটো আমাক দি গ'ল কি বুলি, কৃষ্ণ। আৰু সেই নিৰ্গুণ ব্ৰহ্ম ঈশ্বৰ কৃষ্ণৰেই কৃপালু গুৰুজনাই সৰ্বপ্ৰথমে জয় জয়কাৰ ঘোষণা কৰিছে। আমাক কিন্তু কোৱা নাই জয় জয় ব্ৰহ্মা, জয় জয় হৰি, জয় জয় মহাদেৱ শিৱ শংকৰ, এইবুলি কিন্তু কৃপালু গুৰুজনে আমাক চিনাকি কৰি দিয়া নাই। এজনৰ কথাকেহে কোৱা হৈছে যে জয় জয় কৃষ্ণ। আৰু সেই কৃষ্ণ কেনেকুৱা বুলি কৈছে, কৃপাময় বুলি কৈছে, অৰ্থাৎ কৃপাৰ সাগৰ, দয়াৰ সাগৰ। আৰু সেইজনা কৃপাময় ঈশ্বৰ কৃষ্ণজন পুনশ্চ কৃপালু গুৰুজনাই কৈছে মহেশ্বৰ বুলি কৈছে। মহেশ্বৰ মানে হ'ল মহাযোগ ঈশ্বৰ, দুটা শব্দ, মহা আৰু ঈশ্বৰ। এই মহাৰ লগত যোগ হৈছে ঈশ্বৰ, সেইকাৰণে তেৰাক মহান ঈশ্বৰ বুলি কোৱা হৈছে। যিজনা ঈশ্বৰতকৈ আৰু শ্ৰেষ্ঠ ঈশ্বৰ এই তিনি ত্ৰৈলোক্যত, এই অনন্ত কোটি ব্ৰহ্মাণ্ডত আৰু কোনো হ'বই নোৱাৰে। সেইজনা নিৰ্গুণ ব্ৰহ্ম ঈশ্বৰ কৃষ্ণক আমাৰ কৃপালু গুৰুজনাই সৰ্বপ্ৰথমে আমি সমস্ত জনা দেহদাৰী জীৱাত্মাক ভজনা কৰিবৰ বাবে উপদেশ প্ৰদান কৰিলে, যিজনা ঈশ্বৰৰ মৎস্য কুৰ্ম আদি অংশ, অৱতাৰ ৰজাৰ আদি সমস্ত অৱতাৰ যিজনা নিৰ্গুণ ব্ৰহ্ম ঈশ্বৰ কৃষ্ণই ধাৰণ কৰিছে, সেইজনা ঈশ্বৰ কৃষ্ণৰ চৰণত কৃপালু গুৰুজনাই কি বুলি কৈছে যে ঈশ্বৰ কৃষ্ণক কোটি কোটি নমস্কাৰ। কিন্তু আজি আমাৰ সমাজ ব্যৱস্থাত এইটো হয় যে যিজনা কৃপালু গুৰুৰ কৃপাত আমি ভজনা কৰিবৰ বাবে এজন ঈশ্বৰক পালোঁ, সেইজনা ঈশ্বৰ পুৰুষক কৃপালু গুৰুজনাই এবাৰ নহয়, দুবাৰ নহয়, তিনিবাৰ নহয়, এশবাৰ নহয়, তেওঁ কিমানবাৰ, কোটি কোটিবাৰ তেৰাৰ চৰণত সেৱা জনাইছে। আৰু আমি এবাৰ সেৱা জনাবৰ বাবেও কিন্তু আমাৰ আজি সময়ৰ অভাৱ। আমাৰ খেলি মেলি হয় যে আমি কাক সেৱা জনাম, কেতিয়া সেৱা জনাম। কিন্তু ভাগৱত শাস্ত্ৰ হ'ল নিৰ্গুণ শাস্ত্ৰ। আৰু আপোনাৰ এই কথাটো চাব যে ভাগৱত শাস্ত্ৰ কোনো ধৰ্মশাস্ত্ৰ নহয়, ভাগৱত শাস্ত্ৰ কোনো সুৰৰ বস্তু নহয় যে আমি ইয়াক সুৰ লগাই গালেই শুনিবলৈ ভাল লাগিব তেতিয়াহে আমি বহি থাকিব পাৰিম, আৰু ইয়াত আমি বিভিন্ন ধৰণৰ সুৰ লগাই গাবই লাগিব, যে সুৰ নজনাজনে ভাগৱত শাস্ত্ৰ পঢ়িবলৈ যাব নালাগে, এনেকুৱা ধৰণৰ ইয়াত কোনো কথা নাই। ভাগৱত শাস্ত্ৰ হ'ল একমাত্ৰ ভক্তিৰ শাস্ত্ৰ। ইয়াত একমাত্ৰ ভক্তিৰ কথাহে কোৱা হৈছে যে আমি কেনেকৈ ভক্তি কৰিলে, অৰ্থাৎ কেনেকৈ ভাবিলে আমি নিৰ্গুণ ব্ৰহ্ম ঈশ্বৰৰ কৃষ্ণৰ কৃপা লাভ কৰিব পাৰিম। ভক্তি মানে হ'ল ভাৱনা। আমি যেতিয়াই ভাবোঁ, ভাবেই ভক্তি বুলি কোৱা হৈছে, আৰু ভাবিলেই ভগৱন্তক পাই বুলি কৈছে। যদি আমি নেভাবোঁ তেতিয়া জানো পাম ভগৱন্তক। সেইকাৰণে কৃপালু গুৰুজনে আদিতে যি শব্দ ব্যৱহাৰ কৰিছে, শব্দ ব্ৰহ্ম, শ্ৰীমদ ভাগৱত। এই শ্ৰীমদ ভাগৱত শব্দৰ অৰ্থটো যদি আমি চাওঁ, শ্ৰী মানে হ'ল বোলে আমাৰ এই দেহা, এই দেহাটোক মদ বুলি কোৱা হৈছে। মদ মানে হ'ল অহংকাৰ।
আমাৰ অহংকাৰেৰে ভৰা দেহাটোক ভাগৱত হ'বৰ বাবে কৃপালু গুৰুজনাই সৰ্বপ্ৰথমে উপদেশ দিছে যে সেই দেহধাৰী মনুষ্য তোমৰা হবে ভাগৱত হ'বৰ বাবে চেষ্টা কৰা। এতিয়া ভাগৱত শব্দটোৰ অৰ্থ কি বুলি যদি আমি চাওঁ, ভা মানে হ'ল ভাবুকং গেৱং, গ মানে হ'ল জ্ঞানম উদ্ভৱম, ও মানে হ'ল বৈষ্ণৱী জ্ঞানম, আৰু ত মানে হ'ল তত্ত্ব দৰ্শনম কৃষ্ণ। এতিয়া ভা মানে যে ক'লে ভাবুকং গেৱং, অৰ্থাৎ আমি দেহধাৰী মনুষ্যক, আমি শ্ৰীমদে যি অন্ধ হৈ থকা এই দেহ, আমাৰ দেহক কায় বাক্য মন এক কৰি লৈ আমাক ভাবিবলৈ কৈছে। কি ভাবিম আৰু ভাবিলে আমাৰ কি হ'ব, তেতিয়া দ্বিতীয় বৰ্ণটোৱে আমাক সংযুক্ত কৰিলে গ, অৰ্থাৎ জ্ঞানম উদ্ভৱম, তেতিয়াহে তোমাৰ হ'বৰ জ্ঞান হ'ব। যদি আমি নাভাবোঁ তেতিয়া আমাৰ জ্ঞান হ'ব জানো? নিশ্চয় নহয়। প্ৰমাণটো হ'ল আজি আমি হয়তো 15-20 দিনমানৰ আগত চাগে এই গুৰুগৃহতেই যে ভগৱন্ত বিষয়ক নিৰ্গুণ নাম শ্ৰীমদ ভাগৱত শাস্ত্ৰ শ্ৰৱণ কীৰ্তন অনুষ্ঠান এভাগি আমি আয়োজন কৰিম, এই কথাটো যদি আমি নাভাবিলোহেঁতেন তেতিয়া আমি জানো ভকত বৈষ্ণৱৰ দৰ্শন পালোহেঁতেন? কেতিয়াও নাপাওঁ। এই কথাটো ভবাৰ কাৰণেই আমাৰ এই জ্ঞানটো জন্ম হ'ল। এই জ্ঞানটোক কি বুলি কোৱা হৈছে, উৱবৰ্ণটোৱে কৈছে যে বৈষ্ণৱী জ্ঞানম, অৰ্থাৎ ঈশ্বৰমুখী চিন্তা। আমি ঈশ্বৰক উপাসনা কেনেকৈ কৰিব লাগে, আমি ঈশ্বৰক সেৱা কেনেকৈ কৰিব লাগে, আমি দেহধাৰী মনুষ্যই ইজনে সিজনক কেনেকৈ ব্যৱহাৰ কৰিব লাগে, আমাৰ নিজৰ আচৰণ কেনেকুৱা হ'ব লাগে, এই সমস্তখিনি যি আধ্যাত্মিক চিন্তা বুলি কোৱা হৈছে, এই বৈষ্ণৱী জ্ঞান অৰ্থাৎ ঈশ্বৰমুখী চিন্তা আমাৰ জন্ম হ'ব বুলি কৈছে। আৰু ত শব্দটোৱে কৈছে পৰম তত্ত্ব, এয়াই। গতিকে শ্ৰীমদ ভাগৱত শাস্ত্ৰৰ জৰিয়তে কৃপালু গুৰুজনাই আমাক সৰ্বপ্ৰথমে এই উপদেশটোকে প্ৰদান কৰিছে। আকৌ তেৰাৰ প্ৰপন্ন শিষ্য মাধৱ পুৰুষজনাই যি মংগল আচৰণৰ কথা কোৱা হৈছে, এই মংগল আচৰণ শব্দটো মাধৱ পুৰুষজনা অপূৰ্ব সৃষ্টি নামঘোষাত উল্লেখ কৰিছে। যোগ ধৰ্ম নিৰ্ণায়ক দুলৰী চন্দ্ৰভাগীৰ জৰিয়তে মাধৱ পুৰুষজনাই কি বুলি কৈছে চাব, আপোনাৰভাৱে কম বেছি পৰিমাণে জানেই সমস্ত জনাই, তৎসত্ত্বেও আমি অকণমান আগবঢ়াই দিব বিচৰা হৈছে। হে ৰাম মিনতি বচন বোলো সৰ্বজন, অহুনি শাস্ত্ৰৰ মৰ্ম আপোন কুশল, চাবা যেবে তেবে নেৰিবা যোগ ধৰ্ম। এয়াই হ'ল মংগলাচৰণ, অৰ্থাৎ মিনতি বচন। কৃপালু গুৰু দুজনাই আমাক কোনো ধৰ্মগ্ৰন্থতেই কীৰ্তন দশম ঘোষা ৰত্নাৱলী আদিত কেতিয়াও আমাক দম্ভ অহংকাৰ কৰি কিন্তু ক'তো উল্লেখ কৰা নাই যে তহঁতি দেহধাৰী মনুষ্য শুনচোন, এনেধৰণে কিন্তু ক'তো উল্লেখ কৰা নাই। কেনেধৰণে প্ৰকাশ কৰিছে যে মিনতি বচন, অৰ্থাৎ দাস্যভাৱেৰে। আমি যদি এজনে অন্যজনক তই ইয়ালৈ আহিবই লাগিব বুলি কওঁ, আহিবনে বাৰু? কেতিয়াও নাহে নিশ্চয়। গতিকে আমি ইজনে সিজনক যদি কৃষ্ণ প্ৰভুজনা বা বাপজনা, আমাৰ গুৰুগৃহত নিৰ্গুণ ব্ৰহ্ম ভগৱন্তৰ একেষাৰে নামৰ আয়োজন কৰা হৈছে, গতিকে সেইদিনা আপুনি যদি আমাৰ গুৰুগৃহত আপোনাৰ যদি অকণমান পদধূলা দিয়ে, আমি নথৈ কৃতাৰ্থ হ'ম। এই যে ভাৱনা প্ৰকাশ কৰা হ'ল, এয়া হ'ল দাস্যভাৱ। আৰু এই দাস্যভাৱেৰেই কৃপালু দুইজনা গুৰুৱে আমি দেহধাৰী মনুষ্যক ইমান বুজাবৰ চেষ্টা কৰিছে যে মিনতি বচন বোলো সৰ্বজন, তোমাৰ হব সমস্ত জনাই সেই দেহধাৰী জীৱাত্মা শুনাচোন, কি শুনিবা।
আপোন কুশল চাবা যেবে তেবে নেৰিবাহা যুগ ধৰ্ম। অৰ্থাৎ আপোন কুশল মানে হ'ল মংগলাচৰণ, মানে নিজৰ আমি সদায় প্ৰত্যেকে আমি নিজৰ কুশল মংগল কামনা কৰিয়ে থাকোঁ পুৱাৰ পৰা ৰাতি বিচনাত পৰালৈকে। আকৌ বিচনাত শুই থাকোঁতেও হয়তো আমি মনেৰে ভাবি থাকোঁ যে কালিলৈ আমি কি কৰ্ম কৰিম, আৰু সেই কৰ্মটো যাতে আমি এনেকুৱা কৰিম আমাৰ গৃহৰ কেউটি প্ৰাণীৰে যাতে আমাৰ কুশল হয়, দিনটো ভালে ভালে যায়, এই কথাটো আমি অহৰহ আমি মন মগজুৰে ভাবিয়ে থাকোঁ। কিন্তু সেই ভাৱনাটোকে কৃপালু গুৰুজনাই আমাক আধ্যাত্মিক চিন্তাৰে প্ৰকাশ কৰিলে কি বুলি, মিনতি বচন বোলো সৰ্বজন শুনিও শাস্ত্ৰৰ মৰ্ম। শাস্ত্ৰৰ তত্ত্ব মৰ্মটো তোমাৰভাৱে শুনাচোন, আপোন কুশল চাবা যেবে তেবে নেৰিবাহা যুগ ধৰ্ম। যেতিয়াই যেতিয়াই তোমাৰভাৱে নিজৰ লগতে দেহধাৰী মনুষ্য সমস্তজনাৰে কুশল মংগল তোমাৰভাৱে কামনা কৰিবা, তেতিয়াই তোমাৰভাৱে কিন্তু যুগ ধৰ্মৰ পৰা আঁতৰি নাযাবা। এতিয়া যুগ ধৰ্মটো কি বুলি কৈছে, হে ৰাম সত্য যুগে ধ্যানত এটা যুগে যজ্ঞ উদা পৰ যুগত পূজা কলিত হৰিৰ কীৰ্তন মিনাই হোৱা বৰ নাহিকে দুজা। এতিয়া দুজা মানে হ'ল বোলে দ্বিতীয়টো, সত্যযুগে ধ্যান ত্ৰেতাযুগে যজ্ঞ দাপৰত পূজা, এই তিনিও যুগৰ তিনি ধৰ্ম কৃপালু গুৰুজনে আমাক চিনাকি কৰিলে যে সত্যযুগে ধ্যান কৰ্মৰ দ্বাৰা নিৰ্গুণ ব্ৰহ্ম ঈশ্বৰক পোৱাৰ পথটো প্ৰশস্ত হৈছিল, আৰু ত্ৰেতাযুগে সত্যযুগে ধ্যান ত্ৰেতাযুগে যজ্ঞ, এই যজ্ঞ কৰ্মৰ দ্বাৰা ত্ৰেতাযুগত ভগৱত প্ৰাপ্তি হোৱাৰ পথটো প্ৰশস্ত আছিল, আৰু দ্বাপৰ যুগত পূজা অৰ্চনা এই মাৰ্গটোৰ দ্বাৰা নিৰ্গুণ ব্ৰহ্ম প্ৰভু ভগৱন্তক পোৱাৰ পথটো প্ৰশস্ত হৈছিল। আৰু এতিয়া যিহেতু কলিযুগ আমিতো সমস্ত জনাই জানোৱেই যে এইটো কলিযুগ, গতিকে কলিযুগৰ বাবে কৃপালু গুৰুজনাই আমাৰ যদি কুশল মংগল কামনা কৰোঁ তেতিয়াহ'লে কলিযুগৰ এটাই পথ দি গ'ল আমাক, সেই পথটো কি বুলি ক'লে যে কলিত হৰিৰ কীৰ্তন বিনাই আৱৰ নাহিকে দুজা। অৰ্থাৎ কলিযুগত নিৰ্গুণ ব্ৰহ্ম ঈশ্বৰ কৃষ্ণৰ নাম শ্ৰৱণ আৰু কীৰ্তন কৰাৰ বাহিৰে বোলে বেলেগ এটা পথ আৰু নাই। যিহেতু আমি কলিযুগৰ মলমতি মনুষ্য, আমি যাগ যজ্ঞ পূজা পাতল দান দক্ষিণা আদিবিলাক কৰিব পৰাৰ শক্তি কলিযুগত আমাৰ নাইয়েই, গতিকে তোমাৰভাৱে এই কৰ্মটোকে কৰা, একমাত্ৰ নিৰ্গুণ ব্ৰহ্ম ঈশ্বৰ কৃষ্ণৰ নাম শ্ৰৱণ কৰা যদি পাৰা, আৰু কি কৰিবা, যদি তোমালোক সৌভাগ্যৱন্ত হোৱা তেতিয়াহ'লে কীৰ্তন কৰিবা। এতিয়া কৃপালু গুৰুজন বস্তুৱে কৈছে আমাৰ বাপজনাই পুৱাৰ পৰা হয়তো কীৰ্তন কৰিয়ে আছে, আৰু আমাৰ এই আধা ঘণ্টামান হৈছে যে কীৰ্তন কৰাৰ আমি সৌভাগ্যৱন্ত হ'লোঁ, কিন্তু আপোনাৰভাৱেতো পুৱাৰ পৰা ইয়াত শ্ৰৱণেই কৰি আছে। এতিয়া শ্ৰৱণ কৰিলে লাভ নহ'ব নেকি আপোনাৰভাৱৰ, গুৰুজনাই তাৰো সিদ্ধান্ত দিছে, হে ৰাম গোবিন্দৰ গুণ কৰ্ম কীৰ্তনতে বাঢ়ে ধৰ্ম। এই যে আমি দুইজনাই এঘণ্টাই হওক বা দুঘণ্টাই হওক যে আমি কীৰ্তন কৰাৰ সৌভাগ্যৱন্ত হ'লোঁ, ইয়াৰ ফলে বোলে পৰা ধৰ্ম হৈছে বুলি কৈছে। এতিয়া আপোনাৰ হ'ব যে শ্ৰৱণ কৰিছে, কৃপালু গুৰুজনাই কৈছে, হে ৰাম শ্ৰৱণতে পাপ হৈব নাশ। এতিয়া শ্ৰৱণ কৰাৰ লগে লগে বোলে আমাৰ হৃদি পদ্মৰ পৰা পাপ শক্তি নাইকিয়া হৈ যায়, আৰু এই পাপ শক্তি নাইকিয়া হৈ যোৱাৰ লগে লগে যিধৰণে আমাৰ বৰষুণ এজাক দি দিয়াৰ লগে লগে আমাৰ লেতেৰা বস্তুখিনি আঁতৰি নিৰ্মল পৰিষ্কাৰ হৈ যায় এডোখৰ জেগা, ঠিক তেনেকৈ আমাৰ হৃদি পদ্মৰ পৰা শ্ৰৱণ শক্তিৰ দ্বাৰা,
শ্রবণ ভক্তি দ্বারা পাপ শক্তি যেতিয়া নাইকিয়া হয়ে যাব তেতিয়া আমি নির্গুণ ব্রহ্ম ঈশ্বর কৃষ্ণক উপাসনা করার এটা শুদ্ধ মন আমি লাভ করো আর তেতিয়াই আমি নির্গুণ ব্রহ্মক উপাসনা করার সৌভাগ্যবন্ত হও। এই শ্রবণতে পাপ হইব নাখ জানি বান্ধই লওয়া নাম, এই কথাটা জানি লই হে দেহধারী মনুষ্য তোমরা হবে একমাত্র নাম শ্রবণ কীর্তন করা। আর এই নাম কোরপরা আমি পালো যে কৃপালো গুরু দুইজনের কৃপাতহে আমি লাভ করবলে পালো। গতি আমারও আজি পরম সৌভাগ্য যে আপনার সমস্ত জানা ভকত বৈষ্ণবর দর্শন পার আমি সৌভাগ্যবন্ত হলো। আর আপনার দর্শনের লগে লগে আমি নির্গুণ ব্রহ্ম প্রভু ভগবন্তর নাম শ্রবণ আর কীর্তন করার সৌভাগ্যবন্ত হলো। এটা মহাপুরুষ কৃপালু গুরুজন বস্তুয়ে কৈছে, নমু নমু মধুমূর রিপু মহাহরি অন্ত্যজু উত্তমাতি হৈ যাক স্মরি সমস্তে জগত উদ্ধারক যার নাম হেনয় কৃষ্ণক করু সহস্র প্রণাম। যিজনা নির্গুণ ব্রহ্মর নাম উচ্চারণ করার লগে লগে ব্রাহ্মণ ক্ষত্রিয় বৈশ্য শূদ্র বলে যে আমার চারি বর্ণ চারি জাতির কথা কোয়া হয়েছে, এই চারি জাতির যি জাতিয়েই আমি নহও কিয় সেই জাতিতেই যদি আমি নির্গুণ ব্রহ্ম ঈশ্বর কৃষ্ণর নাম আমি কেনেবাক শ্রবণ করার যদি সৌভাগ্যবন্ত হলো তেতিয়াহলে বলে অন্ত্যজু উত্তম আতি হৈ যাক স্মরি। যিজনার নাম উচ্চারণ করার লগে লগে অন্ত্যজু সকল অর্থাৎ অধমতক অধম সকল বোলে মোক্ষ প্রাপ্তি হব পারে, এই সিদ্ধান্ত কৃপালু গুরুজনে আমাক দিলে। আর সেই জনা সমস্তে জগত উদ্ধারক যার নাম হেনয় কৃষ্ণক করু সহস্র প্রণাম। সেইজনা ঈশ্বর কৃষ্ণর চরণ পঙ্কজত কৃপালু গুরুজনাই পুনশ সহস্রবার প্রণাম জানাইছে কৃষ্ণ হে রাম প্রভু ভগবন্ত ভকত হরিক স্মরণে আরম্ভ রহক সিদ্ধি হে রাম পরীক্ষিত মুখ কথা দ্বাদশ স্কন্ধর কৃষ্ণর চরণে ভনে কিঙ্কর কৃষ্ণর। প্রভু ভগবন্ত ভকতর নবনিধি হরিক স্মরণে আরম্ভর শৌক সিদ্ধি। কৃপালু গুরুজন বস্তুয়ে ইয়ারপরা আমাক এই উপদেশটো প্রদান করিলে যে একমাত্র ঈশ্বর কৃষ্ণহে নটা ঐশ্বর্যর গৰাকী, বাকি কিন্তু কোনো নহয়। গতি সেইজনা নির্গুণ ব্রহ্ম ঈশ্বরক আমি সদা সর্বদা স্মরণ করার লগে লগে আমার যিকোনো কর্ম সফল হব বলে কৈছে, অর্থাৎ হরিক স্মরণে আরম্ভর শৌক সিদ্ধি। আমি যি কর্মই নকরো কিয় সর্বপ্রথমে আমি এই কৃষ্ণত অর্পণ করবই লাগিব। যদি আমি করা নাই তেতিয়াহলে আমার সেই কর্ম কেতিয়াও সফল নহয় বলে কৈছে, অর্থাৎ সিদ্ধি নহয় বলে কৈছে। প্রমাণ পরীক্ষিত মুখ্য কথা দ্বাদশ স্কন্ধর কৃষ্ণর চরণে ভনে কিঙ্কর কৃষ্ণর। মহাপুরুষ কৃপালু গুরুজনার দাস্য ভক্তি ইয়াত পুনশ্চ প্রকাশ করেছে যে কৃপালু গুরুজনে নিজকে যদ্যপি ভগবন্ত নিজে আমি তো ঘোষাত পাইছোঁ ত্রিভুবন বন্দন দৈব কি নন্দন জুহরি মারল কংস হে রাম জগজন তারণ দেবনারায়ণ শঙ্কর তাকেরি অংশ। এটা সেইজন শঙ্কৰ
আমার কৃপালু গুরু নির্গুণ ব্রহ্ম ঈশ্বর কৃষ্ণর অংশ বিশেষ বলে কোৱা হৈছে। তৎসত্ত্বেও কিন্তু নিজকে কি বলে প্রকাশ করলে, কৃষ্ণর শরণে ভনে কিঙ্কর কৃষ্ণর, অর্থাৎ নির্গুণ ব্রহ্ম ঈশ্বরের দাস বলে বা সেবক বলেহে নিজকে প্রকাশ করেছে। গতি আমিও আমার নিজের ভাবনা সদায় ইয়াতেই রাখবলে আমি চেষ্টা করবই লাগিব, যে আমি নাম যেতিয়া আমি পদ্মমুখহন্তে উচ্চারণ করব বিচার হলে বলে আমি নামি হব লাগিব। যদি আমি নামি হব নোৱাৰো তেতিয়াহলে আমার বোলে পাপে ভরা জিভার আগত নোলায় হরিনাম। হরিনাম কোরপরা ওলাব আমার, যদি আমার হেদি পদ্মত পাপেরে ভরি থাকে তেতিয়াহলে তো কেতিয়াও আমার মুখেরে হরিনাম নোলাব। গতি হরিনাম ওলাবলে হলে আমি ভকতর সঙ্গলে যাব লাগিব, আর ভকতর সঙ্গত গৈ এইখিনিতে কৃপালু গুরুজনে একটা ফকরা যোজনা দিছিলে বোলে, বাটত দিবা জেং, ভকতলে দিবা ঠেং, ধর্মলে দিবা পিঠি, তেহে যায় বৈকুণ্ঠলে উঠি। এটা বৈকুণ্ঠলে উঠি যাওয়ার বাটো কৃপালু গুরুজনে আমাক দেখুৱাই দিছে। আমি তো সকলে বৈকুণ্ঠলে যাবলৈকে ইচ্ছা করো নহয়নে বাৰু? বৈকুণ্ঠলে যাবলৈ হলে আমি কি কৰিব লাগিব? বাটত জেং দিব লাগিব। এতিয়া বাট কোনটোর কথা কৈছে, আকো জেং দিয়া মানে কি বুলি কৈছে, এই কথাখিনি কিন্তু আমি অকণমান যদি শ্রীমদতেই থাকো তেতিয়াহলে নহব। শ্রীমদৰ পৰা আমি ভাগৱত হবলে যাব লাগিব, তেতিয়াহে আমি বাটত জেং দিব পাৰিম। তে কৃপালু গুরুজন বস্তুৱে ভাগৱত শাস্ত্ৰৰ প্ৰথম স্কন্ধ কৰ্ম মাৰ্গৰ কথা কৈছে, দ্বিতীয় স্কন্ধত জ্ঞান মার্গর কথা কৈছে। প্রথম আর দ্বিতীয় স্কন্ধ কর্ম মার্গ আর জ্ঞান মার্গ, এই দুটা পথর কথা কৈছে যে বাটত দিবা জেং। জেং দিয়া মানে হল ত্যাগ করা। গতি বাটত আমি জেং দিব লাগিব, অর্থাৎ জ্ঞান মার্গ আর কর্ম মার্গ তো আমি ত্যাগ করব পাৰিব লাগিব, তার পাছতহে বোলে আমি ভগবত ভক্তির ফালে আগবাঢ়ি যাব পাৰিম।